আদৰণীয় আমন্ত্ৰণ জনাইছো লগতে মই সকলো আমন্ত্ৰণ জনাইছো বিশ্ব বিদ্যালয়ৰ আমাৰ সন্মানীয় বিদ্যায়ক কপিল বৰাদেৱ বিশ্ব বিদ্যালয়ৰ সন্মানীয় মাননীয় বিদ্যায়ক কপিল বৰাদেৱক সম্বৰ্ধনা জ্ঞাপন কৰিব বাক্সা জিলায় সর্বমুঠ সাতটা মেডেল অর্জন করেছে ডাঙরটো হাতসাই সকলকে বাক্সা জেলার কারণে শ্রেষ্ঠ পরিষ্কার পরিচ্ছন্ন জেলা এইকেদিন ইয়াতে থকা সময়ত যেধরনের নিজকে পরিষ্কার পরিচ্ছন্ন করে উপস্থাপন করলে সেই অনুযায়ী শ্রেষ্ঠ জেলা ডিব্রুগড় জেলা মানা করা হয়েছে ধন্যবাদ অভিনন্দন ডিব্রুগড় জেলা প্রথমে সম্বর্ধনা জ্ঞাপন করব বিশ্বনাথ চারিয়ালি জেলায় দ্বিতীয়তে বাক্সা জেলা এবার আসব চৰাইদেউ জেলা জ্ঞানজ্যোতি আমাৰ ছাত্ৰ ছাত্ৰীসকলে বুজিছে জ্ঞানৰ যোগেদিহে পোহৰ আমি পাব পাৰোঁ অৰ্থাৎ আমাৰ ব্যক্তিত্ব যদি পোহৰে উপচাই পূৰাব লগা হয় আমাৰ ব্যক্তিত্ব যদি জিলিকাই তুলিব লগা হয় তেতিয়া জ্ঞান আমি নিশ্চিতভাৱে আহৰণ কৰিবই লাগিব নলেজ ইজ পাৱাৰ জ্ঞানৰ গৰাকী হৈ আমি শক্তিশালী হ'ব লাগিব আৰু শক্তিশালী হৈ নিজৰ জীৱনটো সুন্দৰভাৱে প্ৰতিষ্ঠা কৰি সফল এগৰাকী নাগৰিক হিচাপে নিজৰ পৰিচয় দাঙি ধৰি আমি নিজেই জীৱিকাৰ উপৰিও আমাৰ পৰিয়ালটোক জীৱিকাই তুলিব লাগিব সমাজখনক জীৱিকাই তুলিব লাগিব ৰাজ্যখনক জীৱিকাই তুলিব লাগিব আৰু ৰাষ্ট্ৰখনক জীৱিকাই তুলিব লাগিব ভূপেন্দাৰ সেই স্মৰণীয় যি গীত গুৱাহাটী বিশ্ববিদ্যালয়ৰ যেতিয়া প্ৰতিষ্ঠাকালত তেখেতে এটি গীত ৰচনা কৰি গাইছিল জিলিকা বল লুইতৰে পাৰ লুইতৰ পাৰটো জিলিকাই তুলিব লগা হ'লে আমি সকলোৱে অধ্যয়নত মগ্ন হ'ব লাগিব শিক্ষাৰ যোগেদি জ্ঞান আহৰণ কৰি জ্ঞানী গুণী হৈ আমাৰ দক্ষতা যোগ্যতা দৃঢ়তা আমাৰ কৰ্মপথাৰৰ প্ৰতিফলন ঘটাই আমি লুইতৰ পাৰটো জাকত জিলিকা কৰি তুলিব লাগিব যাতে লুইতৰ পাৰত ইমান পোহৰ সম্ভৱ হয় যি পোহৰৰ দ্বাৰা বিশ্বৰ মানৱ সমাজে লুইতক প্ৰত্যক্ষ কৰিবলৈ সুযোগ পায় অৰ্থাৎ পৃথিৱীৰ মানচিত্ৰখনৰ আটাইতকৈ জাকত জিলিকা ৰাজ্য হিচাপে অসমক যেন পৃথিৱীয়ে প্ৰত্যক্ষ কৰিব পাৰে চাব পাৰে সেই পৰ্যায়লৈকে ন্যায়ৰ দায়িত্ব আমি গ্ৰহণ কৰিব লগা হ'লে সেই পৰ্যায়লৈকে সফলতা অৰ্জন কৰিব লগা হ'লে আমি অধ্যয়নত গভীৰভাৱে মগ্ন হ'ব লাগিব পঢ়া শুনা কৰিব লাগিব পঢ়া শুনাৰ অবিহনে আমাৰ জীৱন আমি সুন্দৰ ৰূপত শক্তিশালী ৰূপত গঢ় দিব নোৱাৰোঁ শিক্ষিত হৈ জ্ঞানী গুণী হৈ দক্ষতা সম্পন্ন নাগৰিক হিচাপে নিজৰ ব্যক্তিত্বত থকা আমাৰ দৃঢ়তা আত্মবিশ্বাস যোগ্যতাখিনি আমি পৃথিৱীৰ মানৱ সমাজৰ স্বাৰ্থত উৎসৰ্গা কৰিব লাগিব গতিকে সেইবাবে মোৰ ছাত্ৰ ছাত্ৰীসকলৰ ওচৰত অনুৰোধ আপোনালোকৰ বাবে যিটো কাৰ্যসূচী আজি অসম চৰকাৰৰ তৰফৰ পৰা গ্ৰহণ কৰা হৈছে আপোনালোকক অধ্যয়নৰ সময়ত আজি 18খন জিলাৰ পৰা প্ৰায় 1000 ছাত্ৰ ছাত্ৰী আহিছে গুৱাহাটীলৈ গুৱাহাটীত থকা দিনকেইটা আপোনালোকে বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে খেলা ধূলাও কৰিছে মত বিনিময় কৰিছে আকস্মিক পৰাৰ পৰা আৰম্ভ কৰি নানা ধৰণৰ প্ৰকৃত অনুষ্ঠানতো আপোনালোকে অংশগ্ৰহণ কৰিছে আৰু লক্ষ্য হৈছে আপোনালোকক যোগ্য আৰু দক্ষ কৰি তোলা আৰু আপোনালোকৰ ব্যক্তিত্ব থকা সেই শক্তিখিনি উজ্জীৱিত কৰা
গতি এই যেটো কার্যসূচী অংশগ্রহণ করা এহাজার ছাত্র ছাত্রী সৌভাগ্যবান ময়ও স্কুলের ছাত্র আছিল এটা সময়ত কিন্তু আমি আমার জীবনত এইবিল সম্ভব নাছিল আমি এইবিল পোৱা নাছিল আপনার সৌভাগ্যবান ইমান কম বয়সতে আহি গুৱাহাটী মহানগরী থাকি গুৱাহাটী মহানগরীর বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান চাইছে আইআইটি ইন্ডিয়ান ইনস্টিটিউট অফ টেকনোলজি পৃথিবীর বুকুতে অন্যতম উল্লেখযোগ্য প্রতিষ্ঠান হিসাবে কারিকরী শিক্ষানুষ্ঠান হিসাবে মর্যাদা আবতলিবল সক্ষম হওয়া এই শিক্ষানুষ্ঠানের চৌহদ আপনাদের ভ্রমণ করেছে আপনাদের সরু সজায় স্টেডিয়াম গেছে কিছুদিন আগতে এই স্টেডিয়ামখানতে ভারতবর্ষের আঠাইশন রাজ্য সাত নখন কেন্দ্রীয় শাসিত অঞ্চল প্রায় দশ হাজার খেলুৱৈ আর খেলুৱৈ সকলক সহযোগিতা আগবঢ়োৱা প্রশিক্ষক আর খেলৰ সৈতে জড়িত সংগঠক ইত্যাদি দশ হাজার তেখেতসকলে গুৱাহাটীৰ বুকুত প্রায় এগারো দিন থাকি খেলো ইন্ডিয়া ইউথ গেম 2020 সফল রূপ দিলে আর সেই সরু সজাই স্টেডিয়ামখনতেই 2016 চনত আপনাদের মনত আছে সাফ গেম হয়েছিল গতি আন্তরাষ্ট্রীয় পর্যায়ে বিভিন্ন সেই স্টেডিয়ামতেই খেল অনুষ্ঠিত হয়েছে সফলতার সেইবিল আপনাদের স্থানও চোয়া চিতা করলে আর স্টেট মিউজিয়াম চালে ওয়ার মেমোরিয়াল চালে গুৱাহাটীর আধুনিক ধ্যান ধারণায় কেনে ধরনের গড় লৈ উঠিছে গুৱাহাটীর বুকুত কিমান আধুনিক অনুষ্ঠান প্রতিষ্ঠান গড় লৈ উঠিছে এই কথাবিল আপনাদের আজি জানিবলৈ সক্ষম হয়েছে আর এই গুৱাহাটীর বুকুত থাকা দিনকেটা আমার ছাত্র ছাত্রী সকলের মত বিনিময় হয়েছে এখন জেলার ছাত্র ছাত্রী আন এখন জেলার ছাত্র ছাত্রীর সঙ্গে অন্তরঙ্গ আলাপ হয়েছে আর ফলত আপনাদের মাজত বন্ধুত্ব গড় লৈ উঠিছে আর এই সমাজে ভারতবর্ষের বুকুত অন্যতম শক্তিশালী রাজ্য হিসাবে প্রতিষ্ঠা করব কারণ আজি ছাত্র ছাত্রী কালি দেশের নাগরিক গতি নাগরিক হিসাবে দক্ষতার যোগ্যতার দৃঢ়তার নির্ভীকতার সততার নিষ্ঠার আমি আমার কামখানি আমি করব আমার নিজের মাতৃপিতৃ গৌরবান্বিত করে তুলব পরম শ্রদ্ধার শিক্ষক শিক্ষয়িত্রী গৌরবান্বিত করে তুলব আমার সফলতায় হাজারজনক আনন্দিত করব লক্ষজনক আনন্দিত করব কোটিগাক আনন্দিত করব গতি সেইভাবে এই ছাত্র অবস্থাতেই আমার সকলে থিরাং করা উচিত মানে কষ্ট করি অর্থাৎ দৈনিক আমি ন্যূনতম দশ ঘন্টা পড়িম পড়াশুনাত মনোনিবেশ করব দশ ঘন্টা যদি আমার ছাত্র ছাত্রীসকলে অধ্যয়নত মগ্ন হয় আর এই সময়সার তেখেতসকলে নিজের স্বাস্থ্যটু সঠিকভাবে রক্ষার ক্ষেত্রে বিশেষ গুরুত্ব দিব লাগিব ফিট ইন্ডিয়া মুভমেন্ট অর্থাৎ নিজক সুস্থ সবল করে রাখব নিরোগী দেহার গড়ি হিসাবে নিজের সুস্থতা প্রদর্শন করে পাৰিব লাগিব শৃঙ্খলাবদ্ধ জীবন গড় দিয়ার নিমিত্তে প্রয়াস করব ডিসিপ্লিন পাংচুয়েলিটি এই কথাবিলাকে মানুষক জীবনত একো একোগারী আদর্শ ব্যক্তি হিসেবে গড় দিয়াত সহায় করে গতি সেইভাবে মানে ভাবো ছাত্র ছাত্রী সকলের অধ্যয়নের সময়সাত বা আন সময়তো সকল সময়তে নিজের স্বাস্থ্যটু সুরক্ষিত করে রাখার বাবে এনে ধরনের খাদ্য আপনাদের গ্রহণ নকরব যে খাদ্য আপনার শরীরটা নষ্ট করব ড্রাগস কোনো দিনেই স্পর্শ করব নো টু ড্রাগস কারণ আজির তারিখত চুবুরিয়া রাজ্যবিল ড্রাগস সেবন করে পেলায় মাদক দ্রব্য গ্রহণ করে অকালতে বহু যুবক যুবতী ছাত্র ছাত্রী মৃত্যুর মুখত পড়েছে আর অকালতে অসুস্থ হয়েছে অসুস্থ হওয়ার লগে লগে মাতৃ পিতৃর বেদনাদায়ক ঘটনা হয়েছে আর গোটেই পরিয়ালটো উন্নয়নের ক্ষেত্রে ডর বাধার পার্শ্বী হিসেবে থিয় হয়েছে গতি সেই কারণে মূর আহ্বান যে কোনো কারণ আপনাদের ড্রাগস মাদক দ্রব্য এইবিল কেউ আপনাদের গ্রহণ নকরব স্বাস্থ্যটা প্রথম যত্ন লব
যিটো খাদ্য খালে আপোনাৰ স্বাস্থ্যটো ক্ষতি হ'ব পাৰে দুৰ্বল হ'ব পাৰে তেনে কেতিয়াও খাদ্য আপোনালোকে গ্ৰহণ নকৰিব দৈনিক আপোনালোকে পৰিশ্ৰম কৰিব মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ফিট ইণ্ডিয়া মুভমেণ্ট ভাৰতবৰ্ষৰ 130 কোটি জনগণক সকলো সময়তে স্বাস্থ্যৱান নাগৰিক হিচাপে জীয়াই ৰখাৰ নিমিত্তে এই ৰাষ্ট্ৰীয় পৰ্যায়ত কাৰ্যসূচী আৰম্ভ কৰিছে আৰু সকলোকে আহ্বান জনাইছে আন্তৰিকতাৰে যে নিজৰ স্বাস্থ্যটো যত্ন লোৱাৰ বাবে যেন সকলোৱে প্ৰয়াস কৰে সকলোৱে চেষ্টা কৰে অৱহেলা কৰিব নোৱাৰে স্বাস্থ্যটো সুস্থ হ'বলৈ হ'লেহে আপুনি পৰিশ্ৰম কৰিব পাৰিব স্বাস্থ্যটো যদি দুৰ্বল হয় আপুনি যদি ৰোগীয়া হয় বেমাৰী হয় তেতিয়াহ'লে আপুনি মনে ভবা কথাবিলাক কেতিয়াও কাৰ্যকৰী কৰিব নোৱাৰে এইবাবে মই ছাত্ৰ ছাত্ৰীসকলক আহ্বান জনাইছোঁ আপোনালোকে কোনো কাৰণত স্বাস্থ্যটো নষ্ট হ'বলৈ সদায় ধুনীয়াকৈ নিজৰ স্বাস্থ্যটো ৰাখিব ৰাতিপুৱা গধূলি শাৰীৰিক চৰ্চা কৰিব আৰু যিখিনি খাবলগীয়া খাদ্য সেইখিনি খালক খাবলগীয়া খাদ্যই খাব মুঠৰ ওপৰত আপোনালোকে সদায় নিজৰ স্বাস্থ্যটোৰ প্ৰতি শ্ৰদ্ধাশীল হ'ব ইউ মাষ্ট লাভ ইয়াৰ হেল্থ ইউ মাষ্ট লাভ ইয়াৰ বডি তেতিয়াহে নিজৰ শৰীৰটোৰ প্ৰতি মৰম থাকিব লাগিব অত্যন্ত আন্তৰিকতা থাকিব লাগিব যাতে শৰীৰটো দুখ পোৱা মানে তোমাৰ মনটো আঘাতপ্ৰাপ্ত হয় গতিকে সেইবাবে এই কথাটো আপোনালোকে মনত ৰাখিব আৰু ইণ্টাৰনেটটো আপোনালোকে মিছইউজ নকৰিব ফেচবুক টুইটাৰ ইত্যাদি ইত্যাদি ইনষ্টাগ্ৰাম এইবিলাকত এনে কাম আপোনালোকে এনেধৰণৰ বাৰ্তা প্ৰেৰণ নকৰিব যি বাৰ্তাই সমাজখন ক্ষতি কৰিব পাৰে মানুহৰ মাজত আন্তৰিকতা বিনষ্ট কৰিব পাৰে মানুহৰ মাজত বন্ধুত্ব বিনষ্ট কৰিব পাৰে এনেধৰণে আপোনালোকে বাৰ্তা প্ৰেৰণ কৰিব যি বাৰ্তাই দহজনক আনন্দিত কৰিব পাৰে দহজনৰ মাজত ভুৱ বতৰা যায় দহজনৰ মাজত ইতিবাচক দৃষ্টিভংগী দৌৰ লৈ উঠে গতিকে এই কথাবিলাক আপোনালোকে মনত ৰাখিব কাৰণ আজি তাৰিখত এইবিলাক ইণ্টাৰনেট বা অন্যান্য আমাৰ যিবিলাক ডিভাইচেছ আছে ইনফৰমেশ্যন টেকনলজি এই ডিভাইচেছবিলাক যদি অপপ্ৰয়োগ হয় আপুনি আটাইতকৈ ক্ষতিগ্ৰস্ত হ'ব আপুনি ক্ষতিগ্ৰস্ত হোৱাৰ লগে লগে সমাজ ক্ষতিগ্ৰস্ত হ'ব আপোনাৰ ব্যক্তিত্ব ম্লান হ'ব আৰু বহুতে এনেধৰণৰ কাম কাজবিলাক কৰি আজি আনকি জেল হাজোতত দিন কটাব লগাও হৈছে গতিকে সেইকাৰণে ইয়াৰ অপপ্ৰয়োগটো কেতিয়াও নকৰিব ইয়াৰ লক্ষ্য হৈছে যে এই ডিভাইচৰ যোগেদি মোবাইল বা ইণ্টাৰনেট যিমানবিলাক ডিভাইচেছ আছে ইনফৰমেশ্যন টেকনলজি এইবিলাক আপোনালোকৰ সদায় জীৱনটো উৎকৰ্ষ সাধনৰ বাবে জীৱনটো গঢ় দিয়াৰ বাবে মানৱ সমাজত শান্তি সম্প্ৰীতি বাৰ্তা প্ৰেৰণ কৰাৰ বাবে আন্তৰিকতা গঢ় দিয়াৰ বাবে গতিকে এই কথাখিনি মনত ৰাখিব আৰু পানী সংৰক্ষণ কৰিব লাগিব ছেফ ৱাটাৰ কাৰণ আমি কেতিয়াবা পানীৰ মূল্য উপলব্ধি নকৰোঁ এই পৃথিৱীত বিশুদ্ধ খোৱা পানীৰ অভাৱত বহু ৰাষ্ট্ৰৰ বহু লক্ষ লক্ষ জনতাই বহু সমস্যাৰ সন্মুখীন হৈছে আমি সৌভাগ্যৱান অসমৰ বুকুত দুটা সুন্দৰ উপত্যকা বৰাক আৰু ব্ৰহ্মপুত্ৰ দুখন নদীৰ নামেৰে আৰু দুইখন ডাঙৰ বৃহৎ আন্তঃৰাষ্ট্ৰীয় নদীৰ উপনদী প্ৰায় 130খনতকৈ অধিক আছে আৰু ডাঙৰ ডাঙৰ ঐতিহাসিক বিলবিলাক আছে গতিকে ইমান সুন্দৰ বাতাৱৰণ ঈশ্বৰে আমাক দিছে পৃথিৱীৰ এনে বহুত ভাৰতবৰ্ষৰ বহুতো ৰাজ্য আছে পানীৰ অভাৱত হাহাকাৰ কৰিছে বিশুদ্ধ খোৱা পানী নাই তেনেধৰণে পৃথিৱীৰ বিভিন্ন ৰাষ্ট্ৰত খোৱা পানীৰ অভাৱ গতিকে সেইবাবে আজিৰ তাৰিখত পানীৰ মূল্য আমি সকলোৱে উপলব্ধি কৰিব লাগিব সেইকাৰণে পানী সদব্যৱহাৰ কৰাৰ বাবে যিমানখিনি আৱশ্যক সেইখিনি পানী আপোনালোকে গ্ৰহণ কৰি পেলাই বাকী পানী সংৰক্ষণ কৰা যিটো ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং বৰষুণৰ পানী আমি সংৰক্ষণ কৰাৰ বাবে যিবিলাক আধুনিক পদ্ধতি পৰিকল্পনা আঁচনি হাতত লোৱা হৈছে ইয়াকো আপোনালোকে কাৰ্যকৰী ৰূপ দিয়াৰ বাবে প্ৰয়াস কৰিব লাগিব আৰু গছৰ মূল্য বুজিব লাগিব এই যে সেউজীয়া বাতাৱৰণটো আমাৰ যিটো বায়ুমণ্ডল এই বায়ুমণ্ডলটো বিশুদ্ধ হৈ থাকিব লগা হ'লে গছ গছনি থাকিব লাগিব সেউজীয়া বাতাৱৰণ থাকিব লাগিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৈছে এক বৃক্ষ দশ পুত্ৰ সম অৰ্থাৎ এডাল গছ দহটা পুত্ৰৰ মৰ্যাদা দিব পাৰে এডাল গছে দহটা পুত্ৰই আগবঢ়োৱা সেৱা এডাল গছেই আগবঢ়াব পাৰে অৰ্থাৎ
গছডাল ডাঙৰ হলে তাৰ ঠাল ঠেঙুলি হলে তাত বহু পক্ষী আশ্ৰয় লয় বহু প্ৰাণী আশ্ৰয় লয় আৰু সেই গছে ছাঁ দিয়ে আৰু সেই গছৰ সেউজীয়া আমাৰ পাতবিলাকে বায়ুমণ্ডল বিশুদ্ধ কৰি ৰাখে অৰ্থাৎ মানুহে সুস্থ সবলভাৱে জীয়াই থকাৰ ক্ষেত্ৰত উদ্ভিদ জগতৰ বহুতখিনি অৰিহণা আছে প্ৰাণী জগতৰ বহুতখিনি অৰিহণা আছে যিটো জৈৱ বৈচিত্ৰ বুলি কয় বায়'ডাইভাৰ্চিটি আসাম ইজ নোন টু বি দ্য হটচিট অফ বায়'ডাইভাৰ্চিটি আমাৰ জৈৱ বৈচিত্ৰ অৰ্থাৎ আমি মানৱ সমাজ পশুপক্ষী সমাজ পোক পৰুৱা আৰু আনপিনে এইখন উদ্ভিদ সমাজ গতিকে এনেধৰণে আমাৰ বায়ুমণ্ডলটো আৰু বিশেষকৈ পানী ৱাটাৰ বডিবিলাক যিমানবিলাক নদী আছে খাল বিল জান জুৰি পৰ্বত পাহাৰ গতিকে ইমান এটা সুন্দৰ বাতাৱৰণত আমি জীয়াই থকাৰ আমি সৌভাগ্য বুটলিবলৈ সক্ষম হৈছোঁ গতিকে আমাৰ বায়ুমণ্ডলটো সংৰক্ষণ কৰিবৰ কাৰণে গছ গছনি ৰুব লাগিব আৰু গছ গছনি ৰোৱাৰ পাছত যত্নও ল'ব লাগিব এটা পুলি ৰোৱাৰ পাছত কেৱল পুলিটো ৰোৱাৰ পাছত আমাৰ দায়িত্ব নাই এই ভাবিলে নহ'ব যেনেকৈ মাতৃপিতৃ নিজৰ পুত্ৰ কন্যাক জন্ম দিয়াৰ পাছত ল'ৰালি কালৰ পৰা ডাঙৰ দীঘল কৰে গা ধুৱায় ভালদৰে কাপোৰ চাপোৰ পিন্ধাই বা চাফ চিকুণ কৰি স্কুললৈ পঠিয়াই খোৱা বোৱাৰ প্ৰতি যত্ন লয় ঠিক তেনেধৰণে আমিও পুলি এটা ৰোৱাৰ পাছত মাতৃপিতৃৰ দৰে আমি আচৰণ কৰি পুলিটো নিজৰ পুত্ৰ কন্যাৰ দৰে তুলি তালি ডাঙৰ দীঘল কৰিব লাগিব গতিকে তেনেধৰণে আমি আমাৰ সমাজখন এখন বিশুদ্ধ সুস্থ সবল সমাজ হিচাপে জীয়াই ৰখাৰ ক্ষেত্ৰত আমি সফলতা অৰ্জন কৰিব পাৰিম গতিকে মই আশা ৰাখিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ কেইটামান কথা গুৰুত্ব দিব লাগিব সদায় নিজৰ মাতৃপিতৃৰ প্ৰতি শ্ৰদ্ধাশীল হ'ব লাগিব আদিগুৰু মাতৃপিতৃক আদিগুৰু স্থান দিয়া আছে তাৰপাছত শিক্ষাগুৰু তাৰপাছত আধ্যাত্মিক গুৰু এই তিনি গুৰু আমি সদায় শ্ৰদ্ধা জনাই আমাৰ জীৱনৰ বাটত যদি আমি দৃঢ়তাৰে অগ্ৰসৰ হওঁ আমি সফলতাও অৰ্জন কৰিব পাৰিম আৰু আমাৰ জীৱনত আনন্দ বুটলিবলৈ সক্ষম হ'ম গতিকে সেইকাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ মাতৃপিতৃক সদায় শ্ৰদ্ধা কৰিব লাগে জ্যেষ্ঠজনক সদায় সম্বোধন কৰোঁতে সাৱলীল শব্দ বাক্য ব্যৱহাৰ কৰিব লাগে আমাৰ আচৰণ সদায় গ্ৰহণযোগ্য হ'ব লাগিব আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ প্ৰতি আমি শ্ৰদ্ধাশীল হ'ব লাগিব গতিকে মানুহে যিবিলাক আচৰণ কৰিলে যিবিলাক ব্যৱহাৰ কৰিলে যিবিলাক কথা বতৰা কৰিলে সমাজে বেয়া পায় মাতৃপিতৃয়ে বেয়া পায় শিক্ষক শিক্ষয়িত্ৰীয়ে বেয়া পায় তেনে কথা তেনে আচৰণ আমি কেতিয়াও কৰা উচিত নহয় আমাৰ গুৰুসকলে যিটো মূল্যবোধ দিছে সামাজিক সাংস্কৃতিক আধ্যাত্মিক পৰম্পৰাৰ মূল্যবোধ অৰ্থাৎ এইখন সমাজ শ্ৰদ্ধা ভক্তি মৰম চেনেহ আন্তৰিকতা মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিৰে কাম কৰাৰ যিটো মূল্যবোধ এই মূল্যবোধটোক আমি জীয়াই থাকিব তেতিয়াহে জ্ঞানৰ পৰা জুতি ওলাব কি কয় জ্ঞান জ্যোতি মানে বুজি পাইছে নাই জ্যোতি মানে পোহৰ নহয় জানো জ্ঞানে পোহৰ দিব পাৰে গতিকে সেই পোহৰৰ অধিকাৰী হ'বৰ বাবে আজি এই মহৎ প্ৰচেষ্টা আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আছে মাতৃপিতৃসকলো আহিছে নেকি আহিছে নেকি গাৰ্জেন গাৰ্জেনটো অহা নাই আচ্ছা মই সুধিম এতিয়া আজি ইয়াত 18খন জিলা বিশ্বনাথ চাৰিআলি কোন আছে বিশ্বনাথ চাৰিআলি কিয়কচোন নিজ নিজ ঠাই বিশ্বনাথ চাৰিআলি বিশ্বনাথ চাৰিআলি না ওপৰতো আছে ন ঠিক আছে বিশ্বনাথ চাৰিআলি সকলোৱে হাততালি মাৰি দিয়ক বিশ্বনাথ চাৰিআলি বাহ তাৰপাছত আহিল বাক্সা বাক্সা চাওঁ বাক্সা সকলোৱে হাততালি মাৰি এখন সকলোকে মৰম চেনেহ দিয়ক তাৰপাছত চৰাইদেউ য়েছ তাৰপাছত আহিল চিৰাং চিৰাং অ' বহুত আহিছে ন বঢ়িয়া ভেৰি গুড তাৰপাছত আহিলে ধেমাজি ধেমাজি অঁ বঢ়িয়া হোজাই ভেৰি গুড ডিমা হাছাও আমাৰ সুন্দৰ পাহাৰীয়া জিলা অঁ বঢ়িয়া গোলাঘাট অঁ ভেৰি গুড ডিব্ৰুগড় যোৰহাট
Lakhimpur. Very good. Hatte dite ab jhuke marbo di bahut utkahit ho. Majuli. Honipur. Pashim Karbianam. Very good. All in the balcony. Tinsukia. Udalguri. Aru Hibahagar. Balagil, Amar Satra Satya Gol, Yatra Jamte, Matri Pitri Babataliki Kikuria Yabo. Ma Deota. মাতৃ পিতৃ আমাৰ আটাইতকৈ শ্ৰদ্ধাৰ আদি গুৰু জন্মদাতা মাতৃ পিতৃৰ কাৰণে ইয়াৰ পৰা ভাল স্মৃতি কঢ়িয়াই লৈ যাব ভাল স্মৃতি আৰু এইখন সমাজ 18খন জিলাৰ ছাত্ৰ-ছাত্ৰীসকলৰ মাজত যি বন্ধুত্ব গঢ় লৈ উঠিছে এই বন্ধুত্ব আগন্তুক দিনত অসমখন শক্তিশালী কৰাৰ যাত্ৰাত এই বন্ধুত্বই বিশেষ ভূমিকা গ্ৰহণ কৰিবলৈ A বন্ধুত্বৰ যদি আমি এনে মানৱ সম্পদ তৈয়াৰ কৰিম যি মানৱ সম্পদে বিশ্বজয় কৰিব পাৰে আমাৰ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰলা দেৱে আমাৰ মহান মনিহি ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰলা দেৱে আমাৰ অসমৰ যুৱ বন্ধুসকলক কৈ গৈছে তোমালোকে বিশ্বজয় কৰিব লাগিব বিশ্ববিজয়ী নজোৱান বিশ্বজয় কৰিব লগা হলে আমি প্ৰত্যেকগৰাকী ছাত্ৰ-ছাত্ৰীয়ে কঠোৰ পৰিশ্ৰম আৰু সাধনাৰ যোগেদি আমাৰ ব্যক্তিত্ব নিৰ্মাণ কৰিব লাগিব আৰু আমি বিশ্বৰ 770 কোটি পৃথিৱীৰ বুকুত থকা 770 কোটি জনতাৰ মাজত এই কথা অসমৰ সন্তানে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভয়ামৰ সন্তানে প্ৰমাণ কৰিব লাগিব উই আৰ দি বেষ্ট উই আৰ দি বেষ্ট উই আৰ দি বেষ্ট Very good. After our Avas Bilaka, Bahut Atmobisa, Prokap Price. My Punarva, Satra Satya Hokolo, Guwahati Lui on our captor, Amar Ji Hokol, Nodal Officer. Nodal Officer, come on, I say. Give me the option. Nodal Officer. One, two. Nodal Officer, no? Aru Hikok Guy. শিক্ষক গাইড হয় বঢ়িয়া আৰু অঁ একেটা নামটো হাত তালি দিয়ক হে তাৰ পাছত চিকিৎসক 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 থেংক ইউ তাৰ পাছত আহিল নাৰ্চ নাৰ্চেছ আৰু নিৰাপত্তা ৰক্ষী নিৰাপত্তা ৰক্ষী আছে নেকি লগত ঠিক আছে বাহিৰত আছে যাই কি নহওক মই আমাৰ পৰ্যটন বিভাগক বিশেষভাৱে ধন্যবাদ জনাইছো আমাৰ জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আছে অসম পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ আৰু পৰ্যটন বিভাগে এই গোটেই কাৰ্যসূচীটো তেখেতসকলে সুন্দৰ ওপৰত পৰিচালনা কৰে আৰু লগতে আমাৰ শিক্ষা বিভাগ আৰু জিলা প্ৰশাসন সকলোৱে মিলি আজি ছাত্ৰ-ছাত্ৰীসকলক এই মহানগৰীত থকাৰ ব্যৱস্থা এই ছাত্ৰ-ছাত্ৰীসকলক যিখিনি সা-সুবিধা প্ৰদান কৰিলে তাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ মই ছাত্ৰ-ছাত্ৰীসকলৰ উত্তৰোত্তৰ কামনা কৰিছোঁ আপোনালোক কিন্তু ভৱিষ্যতৰ দিনত প্ৰত্যেকগৰাকীয়ে আজি ইয়াৰ পৰা সংকল্প লৈ যাওক আপোনালোকে মা দেউতাক গৈ পেলাই ঘৰত ক'বগৈ লাগিব যে মই গুৱাহাটী ঘূৰি আহিছোঁ গুৱাহাটীত ডাঙৰ ডাঙৰ শিক্ষানুষ্ঠান চালোঁ মিউজিয়াম চালোঁ ষ্টেডিয়াম চালোঁ ডাঙৰ ডাঙৰ কলাক্ষেত্ৰত আমি গৈ আমাৰ বহুত গুৰুত্বপূৰ্ণ কথা শিকিলোঁ গতিকে ভৱিষ্যতৰ দিনত মাতৃপিতৃৰ কথা আপোনালোকে ক'ব লাগিব যে মই এনেধৰণে অধ্যয়ন কৰিম এনেধৰণে মই ব্যক্তিত্ব নিৰ্মাণ কৰিম যাতে ভৱিষ্যতৰ দিনত মোৰ সফলতাই মাতৃপিতৃক আনন্দিত কৰিব পাৰে হ
সমাজ কৰা আনন্দিত কৰিব পাৰে এই বাৰ্তা এই সংকল্প আপোনালোকে মাতৃপিতৃৰ ওচৰলৈ কঢ়িয়াই আনিব লাগিব সেইখিনিকে কামনা কৰি মই সকলোৰে প্ৰতি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই ছাত্ৰ ছাত্ৰীসকলৰ মই তেখেতসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি মোৰ বক্তব্য সামৰিলোঁ ধন্যবাদ জয় অসম জয় হিন্দ